সৌৰভ গগৈ লগে লগে আকৌ এবাৰ চি পি আই বোলে নতুনকৈ প্ৰাৰ্থী দিব কনক গগৈ, তপন গগৈ, গৌৰৱ গগৈ, কনক গগৈ, তিনিজন গগৈ। এতিয়া আহোম ভোট আছে 540,000 যোৰহাট লোকসভা সমষ্টি, এই আহোম ভোটবিলাকৰ মানে খেলি মেলি নহ'ব নে? চাওক, এইবিলাক যোনে ভাবে যে এনেকুৱা গগৈ, ইটো গগৈ, সিটো গগৈ, তিনি গগৈ, পাঁচ গগৈ, সেইবিলাক তেওঁলোকে ভাবে। অসমত আমি অসমীয়া মানুহে ভাবোঁ যে সকলো গগৈ, ৰাজকোঁৱৰ, ডেকা, কলিতা, বৰা, শইকীয়া, কুৰ্মী, সকলো আমাৰ এই অসমীয়াৰ পৰিয়াল। গতিকে অসমত এই ধৰণৰ যিটো চিন্তা চৰ্চা কিছুমান মানুহে কৰে, আৰু মই নাভাবোঁ যে আপোনালোকে যিসকলৰ কথা কৈছে সেইসকলে জানে যে অসমৰ 11.5টা ছিট এতিয়া আমাৰ দখলত আছে, 2.5টা ছিটে বেলেগৰ অকণমান সম্ভাৱনাত আছে। গতিকে যোৱাকালি যিটো অপিনিয়ন পল ওলাল তাতো 11.5 ঠাইত 12 কৈয়ে দিলে, গতিকে আমি 12লৈকে গ'লোঁ বুলিয়ে ধৰক। বাকী যি 2টা সমষ্টি আছে বা তাকো আমি আগবাঢ়ি গৈ আছোঁ, এই 2.5টা সমষ্টিত তেওঁলোকে দৌৰি ফুৰিছে। কেতিয়াবা আপুনি শুনিব কাজিৰঙা, কেতিয়াবা শুনিব যোৰহাট, কেতিয়াবা শুনিব নগাঁও, কেতিয়াবা কিছুদিন পিছত শুনিব যে ধুবুৰী গৈছে, এনেকুৱা ধৰণে শুনি থাকিব। এটা সুৰক্ষিত জেগা এই 2.5টা সমষ্টি, এই 2.5টা সমষ্টিত সকলোৱে দৌৰি আছে। সি কংগ্ৰেছে কওক, সি UDFয়ে কওক, সি ৰাইজৰ দলে কওক, সি মানে AJPয়ে কওক, সকলোৱে তাতে দৌৰি আছে। গতিকে সেইখিনিত দৌৰি থাকক, সেইখিনিত কোনো অসুবিধা নাই। 11.5ত আমি আছোঁ, বাকী 2.5টাত সকলোৱে দৌৰি থাকক, তাত আমাৰ তেওঁলোকলৈ শুভেচ্ছা আছে। সৌৰৱ গগৈ লগে লগে আকৌ এবাৰ চি পি আই বোলে নতুনকৈ প্ৰাৰ্থী দিব কনক গগৈ, তপন গগৈ, গৌৰৱ গগৈ, কনক গগৈ, তিনিজন গগৈ। এতিয়া আহোম ভোট আছে 540,000 যোৰহাট লোকসভা সমষ্টি, এই আহোম ভোটবিলাকৰ মানে খেলি মেলি নহ'ব নে? চাওক, এইবিলাক যোনে ভাবে যে এনেকুৱা গগৈ, ইটো গগৈ, সিটো গগৈ, তিনি গগৈ, পাঁচ গগৈ, সেইবিলাক তেওঁলোকে ভাবে। অসমত আমি অসমীয়া মানুহে ভাবোঁ যে সকলো গগৈ, ৰাজকোঁৱৰ, ডেকা, কলিতা, বৰা, শইকীয়া, কুৰ্মী, সকলো আমাৰ এই অসমীয়াৰ পৰিয়াল। গতিকে অসমত এই ধৰণৰ যিটো চিন্তা চৰ্চা কিছুমান মানুহে কৰে, আৰু মই নাভাবোঁ যে আপোনালোকে যিসকলৰ কথা কৈছে সেইসকলে জানে যে অসমৰ 11.5টা ছিট এতিয়া আমাৰ দখলত আছে, 2.5টা ছিটে বেলেগৰ অকণমান সম্ভাৱনাত আছে। গতিকে যোৱাকালি যিটো অপিনিয়ন পল ওলাল তাতো 11.5 ঠাইত 12 কৈয়ে দিলে, গতিকে আমি 12লৈকে গ'লোঁ বুলিয়ে ধৰক। বাকী যি 2টা সমষ্টি আছে বা তাকো আমি আগবাঢ়ি গৈ আছোঁ, এই 2.5টা সমষ্টিত তেওঁলোকে দৌৰি ফুৰিছে। কেতিয়াবা আপুনি শুনিব কাজিৰঙা, কেতিয়াবা শুনিব যোৰহাট, কেতিয়াবা শুনিব নগাঁও, কেতিয়াবা কিছুদিন পিছত শুনিব যে ধুবুৰী গৈছে, এনেকুৱা ধৰণে শুনি থাকিব। এটা সুৰক্ষিত জেগা এই 2.5টা সমষ্টি, এই 2.5টা সমষ্টিত সকলোৱে দৌৰি আছে। সি কংগ্ৰেছে কওক, সি UDFয়ে কওক, সি ৰাইজৰ দলে কওক, সি মানে AJPয়ে কওক, সকলোৱে তাতে দৌৰি আছে। গতিকে সেইখিনিত দৌৰি থাকক, সেইখিনিত কোনো অসুবিধা নাই। 11.5ত আমি আছোঁ, বাকী 2.5টাত সকলোৱে দৌৰি থাকক, তাত আমাৰ তেওঁলোকলৈ শুভেচ্ছা আছে।